এই যে তোমাক সহ্য কৰি আছো, সেয়া মোৰ দুৰ্বলতা বুলি নাভাবিবা। তুমিও আচৰিত মানুহ দেই মা। যিগৰাকী মানুহে মামাক ইমান অপমান কৰিলে তেওঁৰ বাবেই দোল বিচাৰিলে। মাহঁত আছে কাৰণে অন্তত অফিচৰ কামকেইটাকে হান্তি দিব পাৰিছো। তোমালোকৰ ঘৰৰ মানুহখিনিতো তোমাৰ কথা চিন্তা কৰিবলৈ সময় নাই। ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা 9 বজাত।